আজমলৰ অংক 6+7+ মাইনাছ AIUDF কংগ্ৰেছ 1+ বুজা নাই যদি আজমলৰ মুখতেই কথাখিনি শুনি লওক। আমাৰ লগত মিলিলে কমচে কম কংগ্ৰেছে 5-6টা ছিট পোৱাৰ আশা আছিল, একদম 100%। এতিয়া কংগ্ৰেছে 1টা বা 3টা, মানে এতিয়া 1+0 + 0+1। ফলাফলক লৈ খুবেই চিন্তিত বদরুদ্দিন আজমল, চিন্তা হওয়ার এই কথা। কংগ্রেছ এইবাৰ সন্মিলিত বিরোধীর লগ লাগিছে, আর এই সন্মিলিত বিরোধীত নাই বদরুদ্দিন আজমলৰ দল AIUDF। কাজেই এতিয়া কংগ্রেছক লৈ খুবেই চিন্তা হৈছে আজমলৰ। কংগ্রেছে বারবার কই আছো চিফ মিনিষ্টারের জেবত পার্চেজ মেটেরিয়াল, চিফ মিনিষ্টারে কই আছে হবই না লাগে, কেন চিফ মিনিষ্টারে কই আছে 12+0 বা 11+0, এটু কেন পুরো হব যদি UDF লগে হয়ে যায় 6+0 হব, কংগ্রেসে 6টা সিট পাবো, আমি 3টা পাম, বাকি বিজেপি পাবো। পিছে আজমলৰ এই অঙ্কজঙ্ক পঙ্কত মুখ্যমন্ত্রীর টিপ্পনী, মিত্রতা কি ভোটারে বুঝাই দিব আজমল কংগ্রেসক, কংগ্রেস AIUDFৰ মিত্রতা আছেই। প্ৰথম কথাটো হ'ল আজমলক ভোট দিয়া মানুহ, কংগ্ৰেছক ভোট দিয়া মানুহ একেখিনিয়ে, যদি মিত্ৰতা তেওঁলোকে নকৰে পাব্লিকখিনিয়েও নিজেই মিত্ৰতাটো কৰি পেলায় যে এইবাৰ ইয়াত তাক দিম তাতে তাক দিম, গতিকে সেইটো মিত্ৰতা এটা নেচাৰেল মিত্ৰতা, ইয়াত আৰু প্ৰশ্ন সুধি লাভ নাই। কিহৰ কাৰণে আপোনালোকে চাব, যি চেণ্টাৰত আজমলে ভোট পাব তাত কংগ্ৰেছে নাপায়, য'ত কংগ্ৰেছে পাব তাত আজমলে নাপায়, ভোটাৰখিনিতো একেখিনি। এদিন পূৰ্বে বদরুদ্দিন আজমলে কংগ্ৰেছৰ সৈতে মিত্ৰতাৰ আগ্ৰহ প্ৰকাশ কৰাৰ পিছত পুনৰ মুখ খুলিছে বিজেপিৰ ইগৰাকীৰ পিছত সিগৰাকী নেতাই। বিধায়ক মানৱ ডেকাই কৈছে কংগ্ৰেছ আজমল একেটা ঘৰতে থাকে। আকৌ বিধায়ক দিগন্ত কলিতাই কৈছে এদিন ভূপেন বৰাক একপাখৰীয়া কৰি মিত্ৰতা হবই। ভূপেন বৰাই যি ভাবিছে যে বদরুদ্দিন আজমল ডাঙৰীয়াই দিয়া অফাৰটো তেওঁ ওফৰাই পেলাব বুলি ভাবিছে, আচলতে নোৱাৰে। আপোনালোকে দেখিব 24ৰ লোকসভা নিৰ্বাচনৰ আগে আগে ভূপেন বৰাৰ এই কথা ওফৰাই কংগ্ৰেছ আৰু AIUDF বাধ্য হ'ব দুয়োজনে মিত্ৰতা কৰিব। বদরুদ্দিন আজমলৰ কংগ্ৰেছ প্ৰীতি সন্দৰ্ভত মুখ খুলিছে বিজেপিৰ আন এজন বিধায়ক সুশান্ত বৰগোহাঁয়ে। চাওক, আজমল আৰু কংগ্ৰেছ এই দুইটা দলেই নিৰ্বাচনৰ সময়ত চাব যে একেটা দল হৈ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব। এইবিলাক দুৱাৰ খোলা, তেওঁলোকৰ মুখৰ চুপতি, এইবিলাক চবেই চব কথা কৈ থাকিব, কিন্তু একেবাৰে শেষত আপোনালোকে চাব যে কোনোবা এজনৰ বিৰুদ্ধে কোনোবাজনক জিকাবলৈ দুৰ্বল কেণ্ডিডেট দিব, ইজনে সিজনৰ লগত মিলি ল'ব, বাহিৰত দেখাব বেলেগ এটা, আৰু নিৰ্বাচনৰ যিবিলাক তেওঁলোকৰ নিজৰ ভিতৰত আণ্ডাৰষ্টেণ্ডিং, সেই আণ্ডাৰষ্টেণ্ডিং মতে তেওঁলোকে সেই কামবিলাক কৰি গৈ আছে। পিছে কংগ্ৰেছৰ প্ৰতিক্ৰিয়া কি? কংগ্ৰেছে সঁচাকৈয়ে বদরুদ্দিন আজমলৰ সৈতে মিত্ৰতা কৰিব নেকি? কংগ্ৰেছৰ প্ৰতিক্ৰিয়া কাৰ লগত কি বুজাবুজি আছে সকলোৱে জানে, আমাক আজমলৰ সহায় নালাগে। কংগ্ৰেছৰ মুকলি প্ৰতিক্ৰিয়া যে তেখেতে ইণ্ডিয়া এলায়েন্সত সোমোৱাৰ কাৰণে ক'ত যোৱা নাই, কংগ্ৰেছ নেতৃত্বই, সৰ্বভাৰতীয় নেতৃত্ব, অসমৰ নেতৃত্বই ৰিপিটেডলি কৈছে যে কোনো কাৰণতে আমি UDFৰ লগত এলায়েন্সত নলওঁ। AIUDF-এ স্বীকাৰ কৰক নকৰক অসম তথা ভাৰতবৰ্ষৰ ৰাইজে বিজেপি আৰু অসম AIUDF দুয়োটাকে সাম্প্ৰদায়িক দল বুলি হেৰি ধৰি লৈছে। দুয়োটাই সাম্প্ৰদায়িক, এটা হিন্দু সাম্প্ৰদায়িক, এটা মুছলিম সাম্প্ৰদায়িক, গতিকে এই দুয়োটা সাম্প্ৰদায়িক দলৰ পৰা আমি দূৰত আছোঁ। মুঠতে নিৰ্বাচন চমু চাপি অহাৰ লগে লগেই এতিয়া বদরুদ্দিন আজমলক লৈ টনা আজোৰা চলিছে। কংগ্ৰেছে ক'ব খোজে আজমলৰ সৈতে বিজেপিৰ বুজাপৰা, বিজেপিয়ে কয় কংগ্ৰেছ আজমলৰ সনাপিধিকা। এনেকৈয়ে বেছ কিছুদিন চলিব অভিযোগ প্ৰতি অভিযোগ, কাৰণ সন্মুখত নিৰ্বাচন। আৰু আচল কথাখিনি আপুনিও জানে, সকলোৱে জানে। ব্যুৰো ৰিপৰ্ট, DY 365।